কলগাছিয়াৰ তাপেশ্বৰত চি পি আই এমৰ নৱম সন্মিলনৰ মুকলি সভা সম্পন্ন। বৰপেটা জিলাৰ জনীয়া সমষ্টিৰ অন্তৰ্গত তাপেশ্বৰত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা চি পি আই এমৰ কলগাছিয়া আঞ্চলিক কমিটিৰ নৱম সন্মিলন আজি তাপেশ্বৰা লাকী বজাৰত মুকলি সভা সম্পন্ন হয়। সন্মিলন উপলক্ষে আয়োজন কৰা মুকলি সভাত সভাপতিত্ব কৰে চি পি আই এম নেতা আব্দুছ ছালামে। সন্মিলনৰ প্ৰতিবেদন উত্থাপন কৰি চি পি আই এমৰ কলগাছিয়া আঞ্চলিক কমিটিৰ নৱ নিৰ্বাচিত সম্পাদক চান মাহমুদ আহমেদে চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়ায়। মুকলি সভাত লোকেল কমিটিৰ সম্পাদক চান মাহমুদ আহমেদে উত্থাপন কৰা ৰিপৰ্টৰ গৰাখহনীয়া উচ্ছেদ, বানপানী, দুৰ্নীতি, মূল্যবৃদ্ধি, কলা কৃষি আইন আদিৰ বিৰুদ্ধে প্ৰস্তাৱ গ্ৰহণ কৰা পৰিলক্ষিত হয়। প্ৰধানমন্ত্ৰী কৃষি সন্মান নিধি যোজনা, এইবিলাক আমাৰ জিলাখনত যিবিলাক বিজেপিৰ কেডাল, ভাৰতৰ মাৰ্ক্সবাদী কমিউনিষ্ট পাৰ্টীৰ কলগাছিয়া লোকেল কমিটিৰ নৱীন সন্মিলন 24 আৰু 25 অক্টোবৰ দুদিনীয়া কাৰ্যসূচীৰে সামৰণি কৰে। এই সন্মিলনৰ দুদিনীয়া কাৰ্যসূচীৰে সাংগঠনিক কথাবোৰ আলোচনা হোৱাৰ লগতে দেশৰ যি বৰ্তমানৰ জ্বলন্ত সমস্যা, আজি সাম্প্ৰদায়িকভাৱে যিদৰে কেন্দ্ৰ ৰাজ্য চৰকাৰে মানুহৰ মাজত ভাগ ভাগ কৰিব বিচাৰিছে, মূল্যবৃদ্ধি নাবিশ্বাস হৈছে মানুহৰ, মূল্যবৃদ্ধি ৰোধৰ ক্ষেত্ৰত এই চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰা নাই। 45 বছৰৰ ভিতৰত ভাৰতবৰ্ষ আটাইতকৈ বেকাৰ বেছি, কিন্তু তেওঁলোকৰ কৰ্মসংস্থানৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। ৰেলৰ পৰা আৰম্ভ কৰি বীমালৈকে আৰু এৰোপ্লেনৰ পৰা আৰম্ভ কৰি পেলাই বিমানৰ পৰা আৰম্ভ কৰি একেবাৰে পি ডব্লিউ ডি ৰাস্তালৈকে এই গোটেইখিনি চৰকাৰে পাইপলাইন আঁচনিৰ মাজেদি ব্যক্তিগত খণ্ডলৈ ঠেলি দিব বিচাৰিছে, ৰাজহ সম্পত্তি। গতিকে ইয়াৰ ফলত ভাৰতবৰ্ষৰ যি স্বাধীনতা, অৰ্থনৈতিক যি স্বাধীনতাৰ পৰিকাঠামোৰ চিন্তা ভাৱনা আছিল, মানুহৰ 23 দিন স্বাধীনতা কৰিছিল, অৰ্থনৈতিক স্বাধীনতা লাভত তাত চেঁচা মাৰি পৰিল, পুনৰ অৰ্থনৈতিকভাৱে আমি মালিকৰ হাতত বন্ধ কৰি থলোঁ। গতিকে এইবিলাক লৈ মাটিৰ আজি সমস্যা আছে। মাটিৰ চৰকাৰে ঘোষণা কৰিছিল তেওঁলোকে মাটিৰ পাত্তা দিব, কিন্তু দেখা গৈছে যে দীৰ্ঘদিন ধৰি যিবিলাক মানুহ নদীৰ গৰাখহনীয়া, বানপানী, অন্যান্য প্ৰাকৃতিক কাৰণত আপোনাৰ চৰকাৰী মাটিত বুক দখল কৰি আছে, তাতে কিন্তু চৰকাৰে আপোনাৰ পাত্তা দিয়াৰ পৰিৱৰ্তে তেওঁলোকক উচ্ছেদ কৰাৰহে পৰিকল্পনা কৰিছে। আৰু উচ্ছেদ ব্যক্তিগত সাম্প্ৰদায়িকভাৱে হৈছে কাৰণে আমি বিৰোধিতা কৰিছোঁ। সাম্প্ৰদায়িক হ'ব নালাগে, চৰকাৰৰ মাটি লাগে, পুনৰ সংস্থাপন দি পেলাই ৰাইজক তেওঁলোকে মাটি লওক, কিন্তু সাম্প্ৰদায়িকভাৱে আৰম্ভ কৰিছে। গতিকে এই ইস্যুবিলাক লৈ পেলাই অহা দিনত আমি ব্যাপক গণতান্ত্ৰিক আন্দোলন কৰাৰ মাজেদি কমিউনিষ্ট পাৰ্টিৰ লাল ঝাণ্ডা অলপ উঁচু কৰাৰ লগে চৰকাৰে যদি বাধ্য হয় সেই ধৰণৰ গণতান্ত্ৰিক আন্দোলন কৰাৰ কাৰণে আজি এই সন্মিলনে আমি সিদ্ধান্ত লৈ আমি ৰাইজক আহ্বান জনাইছোঁ। তেওঁলোকে যদি দাবীসমূহ পূৰণ নকৰে, ৰাজনৈতিকভাৱে তেওঁলোকৰ ৰাস্তা ঘেৰাও কৰা হ'ব, তেওঁলোকৰ বিভিন্ন ঠাইত ঘেৰাও কৰা হ'ব আৰু চৰকাৰৰ কাম কাজ সম্পূৰ্ণভাৱে অচল কৰা হ'ব গণতান্ত্ৰিকভাৱে ৰাইজৰ লগত লৈ। গতিকে চৰকাৰে সচেতন হওক, জনসাধাৰণৰ কাম কৰক, আৰু নহ'লে অহা দিনত ব্যাপক গণতান্ত্ৰিক আন্দোলন কিন্তু গঢ়ি তোলা হ'ব।